জয় গুরু শঙ্কর সর্বগুণাকর যাক এৰি নাহি কেউ পাম তুহারি চরণ কো রেণু শতকোটি বার এক কর্ষুক নাম বার এক কর্ষুক নাম যিটো মহামতি গুরুজনে হরি ভক্তি পন্থ উপদেশ দিয়া দুঃখময় সংসার পারক হেনয় কৃপালু গুরুরিন খুজিবাক প্রতি জানানিস্থ অন্যত উপায় নাহি অঞ্জলি দপ হে অন্যত উপায় নাহি অঞ্জলি দপ দাপৰ যুগত দৈবকীৰ নন্দন কৃষ্ণ অসমলৈ দুবাৰকে আহিছিলে। আমি এই কথাটো গুৱাহাটীবাসী ৰাইজক কওঁ, ৰাইজে কিছুমানে উৎসৱ খাই উঠে যে দৈবকীৰ নন্দন কৃষ্ণ গুৱাহাটীলৈ আহিছিলে। মই বোলো হয় গুৱাহাটীলৈ আহিছিলে, আপোনাৰ সবে জানেনে বোলে, কিছুমানে কয় নাজানো, কিছুমানে অকণমান থুটমুট চাই অলপ ইফাল সিফাল কৰে, তো আপোনাৰ সবক আমি জনালোঁ যে দৈবকীৰ নন্দন কৃষ্ণ গুৱাহাটীলৈ এবাৰ আহিলে আৰু এবাৰ তেজপুৰলৈ আহিলে। নাহিছিলে জানো? আহিছিলে। গুৱাহাটীলৈ অহাবাৰ কি হৈছিলে? তেতিয়া আছিলে অসমৰ প্ৰাগজ্যোতিষপুৰ, এই প্ৰাগজ্যোতিষপুৰৰ ৰজা আছিল নৰকাসুৰ, আৰু নৰকাসুৰে অসম ভূমিত যিমান সুন্দৰী সুন্দৰী আইসকল আছিলে, আইসকলক ল'ৰা ছোৱালীৰ বুকৰ মাজৰ পৰা, স্বামীৰ বুকৰ মাজৰ পৰা, পৰিয়ালবৰ্গৰ বুকৰ মাজৰ পৰা কাঢ়ি লৈ পেলাই কাৰাগাৰত বন্দী কৰি থৈ দিছিলে। এতিয়া হিচাপটো ভাগৱতৰ মতে দিছে 16,000, তাতকৈ বেছি হ'বও পাৰে, বাৰু যায় কি নহওক। যেতিয়া লৈ গুচি গ'ল, শিশুসকলে দেউতাকক কৈছে যে দেউতা মাক আনা, মাটো নাই, মায়ে আমাক ভাত দিব লাগিব। দেউতাকে কৈছে মই আনিব নোৱাৰোঁ, তুমি ককাক সোধাগেচোন যোৱা। ককাকক আহি সুধিছে, ককাক আইতাকক সুধিছে শিশুবিলাকে যে ককা আইতা আমাৰ মাচোন নাই, মাক কোনে লৈ গৈছে, আনাকচোন, আনি দিয়ক আমাক। বোলে আনি দিব নোৱাৰোঁ বাবা। কিয়? বোলে ৰজাই ধৰি লৈ গৈছে নহয়। ৰজাই ধৰি লৈ গ'লে আনিব নোৱাৰে নেকি, তোমালোকে আনিব নোৱাৰা নেকি? বোলে নোৱাৰোঁ নহয়। তেতিয়াহ'লে কেনেকৈ আনিব লাগিব? ককাকসকলে তেতিয়া জানিছিলে, কিবা এটা জানিছিলে, কি জানিছিলে, ভাৰতবৰ্ষত যিমানবিলাক অত্যাচাৰী ৰজা আছিলে, জৰাসন্ধ, শিশুপাল, কংস আদি কৰি এই সমস্তকে নিপাত কৰি আহি আছে। এই কথাটো অসমৰ ভক্তিমন্ত পুৰুষে জানিছে। তেতিয়া ক'লে যে এই নৰকাসুৰ ৰজাক আমিতো বধ কৰি সেই আইগৰাকী বা বোৱাৰীগৰাকীক বা ল'ৰাটোৰ মাকক আনিব নোৱাৰোঁ। তেতিয়া ল'ৰাটো শিকালে যে তুমি অন্তৰৰ পৰা প্ৰাৰ্থনা কৰা, কাক, সেই কৃষ্ণ যে নাম এটা আমি শুনি আছোঁ, কৃষ্ণ আহিলেহে তোমাৰ মাক উদ্ধাৰ কৰিব পাৰিব, নহ'লে নোৱাৰিব। আৰু সেই স্বামীসকলেও তেতিয়া একান্ত চিত্তে পৰম পুৰুষ পৰম ভগৱন্তক চিন্তা কৰিছে যে প্ৰভু তুমি যদি কৃপা নকৰা তেতিয়াহ'লে আমাৰ আইগৰাকীক আমি মুক্ত কৰিব নোৱাৰোঁ, মুক্ত আমাক নালাগে, কিন্তু এনেকুৱা অত্যাচাৰী দুষ্ট ৰজাজনক বধ কৰাৰ আমাৰ কাৰো শক্তি নাই। গতিকে সকলোৱে কি কৰিলে, অন্তৰেৰে প্ৰাৰ্থনা কৰিলে, আন্তৰিকতাৰে
ল'ৰা ছোৱালী বুঢ়া তেৰা বয়সস্থ সমস্ত যেতিয়া প্ৰাৰ্থনা কৰিলে এই প্ৰাৰ্থনা ভগৱন্তই মথুৰাতে থাকক বা গকুলতে থাকক তেওঁ এই স্বীকাৰ কৰি ল'লে প্ৰাৰ্থনাখিনি উপলব্ধিখিনি যেতিয়া স্বীকাৰ কৰি ল'লে তাৰপিছত আহি পেলাই কংসক বধ কৰি এই আইসকলক মুক্ত কৰি দিলে আৰু একেদিনাই আহি একেদিনাই মুক্ত কৰা নাই যুদ্ধ বিগ্ৰহ কৰি শেষ কৰিলে আৰু কৃষ্ণই অসমৰ ৰাইজৰ কৃষ্ণৰ প্ৰতি যিটো ভক্তি কৃষ্ণৰ প্ৰতি যিটো বিশ্বাস এই বিশ্বাসটো দৃঢ় হৈ গৈছিল আৰু এই দৃঢ়তাখিনি জীৱাত্মাৰ আমি জীৱাত্মাৰ ফালে নাযাওঁ বাৰু ওলাই গৈছে গতিকে এই জীৱাত্মাৰ বা জীৱৰ যিখিনি প্ৰাৰ্থনা প্ৰাৰ্থনাখিনি ভগৱন্তই স্বীকাৰ কৰি পেলাই যেতিয়া উদ্ধাৰ কৰিলেহি তেতিয়া ভগৱন্তই সেইকণ সময়তে সেইখিনি সময়ত কি আছিলে অসমত দেৱ দেৱীৰ আগত হাঁহ কুকুৰা ছাগলী বলিটো দিছিলেই আনকি ধৰ্মৰ নামত মানুহে মানুহক বলি দিছিলে আপোনাসবে যিসকলৰ জ্ঞাত সেইসকলে মোবাইল যিসকলে চাইছে জানিছে যে সৌ সিদিনা কামাখ্যাত নৰবলি দিয়া তিনিজন ব্ৰাহ্মণক আইনে এৰেষ্ট কৰিছে সৌ সেইদিনা আজি এবছৰো হোৱা নাই জনাসকলে জানে তো এতিয়াও সেই কাৰ্য চলি আছে তো যেতিয়া দাপৰত কৃষ্ণই লীলা শেষ কৰিলে শেষ কৰি গৈ পেলাই বৈকুণ্ঠত চিন্তা কৰি আছে তে বৈকুণ্ঠত চিন্তা কৰিলে যে মই দাপৰ যুগত যেতিয়া গৈছিলোঁ ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলত যিসকল জীৱ নৰ দেহ ধৰি আছে তেখেতসকলৰ মোৰ প্ৰতি শ্ৰদ্ধাভক্তি থকাৰ কথাটো ভগৱন্তই বৈকুণ্ঠত চিন্তা কৰি আছে কৈছে যে ইটো ৰাজ্যে পূৰ্বকালে নাছিল ভকতি নানা দেৱ পূজালোক কৰিলে সম্প্ৰতি নানা দেৱ পূজয় কৰয় বলিদান হংস চাগ মহিষ কাতে অসংখ্য প্ৰমাণ তল গৈল লোক কলি পাপ সাগৰত কৃপাময় কৃষ্ণে পাছে চিন্তি বৈকুণ্ঠত ইটো লোক সমস্তক কৰিতে উদ্ধাৰ শংকৰ মাধৱ ৰূপে ভৈলাৱতাৰ তে এই সংযোগটো ক'ৰ পৰা আছে আৰু কোনে কৰিছে আপোনাৰ হৃদয়েৰে কৰিছে হৃদয়েৰে প্ৰেম কৰিছে কৃষ্ণৰ লগত গোপীসকলে হৃদয়েৰে প্ৰেম কৰিছিলে সঁচা প্ৰেম কৰিছিলে সঁচা ভক্তি কৰিছিলে সুদৃঢ় বিশ্বাস ভক্তি কৰিছিলে কৃষ্ণক আৰু আমি সবেও সুদৃঢ় বিশ্বাস ভক্তি কৰিছিলোঁ আমি সকলো আইসকল আপোনাৰ সবে পাহৰিব পাৰে বাপ আই সঁচা আপোনাৰ সবে পাহৰিব পাৰে কিন্তু আমাৰ অকণমান মনলৈ আহিছে ভগৱন্তৰ কৃপাত যিসকল জীৱই যিবিলাক জীৱই দৈৱকী নন্দন কৃষ্ণৰ লগত দাপৰ যুগত লীলা কৰিছিলে খেলা কৰিছিলে কৃষ্ণক ভক্তি কৰিছিলে সেই গোপীসকল সেই জীৱবিলাকে কৃষ্ণক তেতিয়াই প্ৰাৰ্থনা কৰিছিলে যে প্ৰভু আপোনাক আৰু ভক্তি কৰিবলৈ পামনে কোন যুগত পাম কলিৰ যুগত কেনেকৈ পাম অতি সহজতে পাব আপুনি কি ৰূপত থাকিব কি ৰূপত থকাৰ কথাটো এতিয়া আহিল যেতিয়া ভগৱন্তই শংকৰ ৰূপেৰে অৱতাৰ ধাৰণ কৰিবলৈ আহিবৰ সময় হ'ল সেই সময়ত ব্ৰহ্মাই গৈ পেলাই ভগৱান কৃষ্ণক সুধিলে যে প্ৰভু আপোনাৰ সময় হৈছে লীলা কৰাৰ আমিও বুজি পাইছোঁ আপোনাৰ কৃপাতেই আপুনি ধৰাধামলৈ যাব বোলে হয় কিন্তু আপোনাৰ হাতত যে এই শংখ চক্ৰ গদা পদ্মই চতুৰ্ভুজ আছে চাৰিটাৰ ৰূপ আছে এই চাৰিটা কি ৰূপত থকা যাব কেনেকৈ পাম আমি ব্ৰহ্মাকো কৈছে নহয় আমি লীলা কৰিম তুমি ধৰাধামত গৈ পেলাই অৱতাৰ ধাৰণ কৰা আৰু সকলোৱে জানে নানা বিভিন্ন ৰূপত আহি পেলাই দেৱতাবিলাকে আহি পেলাই অসমত বা পৃথিৱীত নৰতনু ধাৰণ কৰিছিলে ভগৱন্ত কৃষ্ণক সেৱা কৰাৰ কাৰণে তেতিয়া কৃষ্ণই ব্ৰহ্মাক কৈছে
শুনিও ব্ৰহ্মা মোৰ অস্ত্ৰ চাৰিখান, শৰণ চাৰিতে আহি ভৈলন্ত প্ৰধান, শংখে গুৰু চক্ৰে দেউ জানিবা নিশ্চয়, নাম গদা ভকত পদ্ম নাহিকে শংকৰ। গতিকে এতিয়া সেই বৈকুণ্ঠত যে আছিলে শংখ চক্ৰ গদা পদ্ম, তাৰ ৰূপটো কলিৰ যুগত সলনি কৰি দিছে। তাৰ কৃপাটো কি হৈছে? গুৰুদেৱ নাম ভকত, এই চাৰি বস্তু, এই চাৰিটাই পৰম শক্তি, চাৰি বস্তু বুলি আমি কওঁ, যাক চাৰি বস্তু বুলি কোৱা হয়। এইটো দিশ আমি ইয়াতে এৰিছোঁ। এতিয়া এটা দিশ, বেলেগ এটা দিশলৈ যাওঁ। সেই দিশটো হৈছে কি, আদি সত্য যুগত যুদ্ধ হৈছিলে দুটা ফৈদৰ মাজত, এটা হৈছিলে দেৱতাসকলৰ আৰু ইফালে দানৱসকলৰ মাজত। আদি সত্য যুগত এই আমাৰ মৰ্ত্য যুগত কোনো ধৰ্মৰ হৈ অধৰ্মৰ কোনো প্ৰভাৱ নাছিলে, সকলোৱে ধৰ্মই কৰি আছিল। যেতিয়া তেতাৰ যুগ আহিলে তেতিয়া অধৰ্ম ক'ত হ'ল? ৰাৱণ। আৰু ধৰ্ম কাৰ কাৰ মাজত হ'ল? ৰজাসকলৰ মাজত ধৰ্ম অধৰ্মৰ ৰূপে যুদ্ধ আৰম্ভ হ'ল। তাৰপিছত দাপৰ যুগ যেতিয়া আহিলে সেই ধৰ্ম আৰু অধৰ্মৰ যুদ্ধখনলৈ আহিলে, একেটা বংশলৈ আহিলে, নিজৰ ককাই ভাইৰ মাজলৈ গুচি আহিলে, পাণ্ডৱ আৰু কৌৰৱৰ মাজত ধৰ্ম অধৰ্মৰ যুদ্ধ আৰম্ভ হ'ল। তাৰপিছত এতিয়া কলিৰ যুগ, কলিৰ যুগত সেই ধৰ্ম আৰু অধৰ্ম যুদ্ধখন ওলাই আহিলে একেটা শৰীৰতে, এই নিজৰ এই দেহটোতে ধৰ্ম আৰু অধৰ্ম দুয়োটাৰে যুদ্ধখন লাগি আছে। এই পৰম তত্ত্ববিলাক জনাৰ দুৰ্বোধ আছিলে। এই পৰম তত্ত্ববিলাক কলিযুগৰ মানুহে বেদ অধ্যয়ন কৰি, চাৰি বেদ, চৈধ্য শাস্ত্ৰ, সোতৰখন পুৰাণ অধ্যয়ন কৰি, এতিয়াও ভাগৱত পঢ়ি আছে, ভাগৱত পঢ়ি থাকিও ইয়াৰ তত্ত্ব উদঘাটন কৰিব পৰা নাই। কিয়? আমাৰ বিশ্বাসবিলাক দৃঢ় হোৱা নাই। গুৰুদেৱ নাম ভকত মোৰ ইয়াতেই যে আছে, গুৰুদেৱ নাম ভকত জ্ঞান বিজ্ঞান তদং ৰহস্য, জ্ঞান যাৰ হৈছে, জ্ঞান আমি বাহ্যিক শিক্ষাৰ সংসাৰত চলিবৰ কাৰণে, সুখ শান্তিৰে চলিবৰ কাৰণে যিটো আমি বিদ্যা শিক্ষা গ্ৰহণ কৰিছোঁ সেইটো জ্ঞান বুলি কোৱা নাই শাস্ত্ৰই। বিজ্ঞান সেইটো বুলি কোৱা নাই, যিটোৱে পৰম পুৰুষক বাদ দি পেলাই চন্দ্ৰলোকলৈকে গৈ আছে, চন্দ্ৰলোকলৈকে গৈ থকা বিজ্ঞানটো ভকতে জানে, বৈজ্ঞানিকসকলে নাজানে। এতিয়া যদি মই সোধোঁ, আজি আমাৰ ইয়াতে বহি থকা সকলোৰে দৃষ্টিকেইটা, চকুকেইটা, দুটা বুলিয়ে সৰ্বসাধাৰণতে বিজ্ঞানীও ক'ব দুটাই চকু, কিন্তু প্ৰকৃতাৰ্থত শাস্ত্ৰই আমাক কি কৈছে? মহাপুৰুষ মাধৱদেৱে কৈ গৈছে বোলে তিনিটা চকু। কেনেকৈ কৈছে? এই ভাৱক ভাই ভজ ভগৱন্ত ভক্তিভাৱে ভাবিবলৈ দিছে, ভাৱনাটোৱে হৈছে তৃতীয় নম্বৰ চকু। এই ভাৱনাৰ মাধ্যমেৰে আমি যেনেকৈ এখন কেলেণ্ডাৰ দেখিলে বাৰ মাহত আহাৰত কি আছে, শাওণত কি তিথি কি আছে, খেতি কেতিয়া কৰিম, কাটিম কেতিয়া, কাটিত কি হ'ব কি হ'ব, এই কথা বাৰ মাহৰ কথাটো আমি কেলেণ্ডাৰখন দেখিলে জানো। এই জ্ঞান বিজ্ঞান তদং ৰহস্য, যিজনে সদায় নিৰন্তৰে আলোচনা কৰি থাকে বা তেওঁ ভগৱন্তৰ লগত আলোচনা কৰি থাকে, নিজৰ তাতেই আছে জ্ঞান বিজ্ঞান তদং ৰহস্য, তাৰ লগত যেতিয়া সংগতি কৰি পেলাই যেতিয়া নিৰন্তৰে প্ৰেম ভক্তিৰে আলোচনা কৰি থাকিব, তেতিয়া আপুনি এই চাৰি কেলেণ্ডাৰখন কোনখন কেলেণ্ডাৰ দেখিব জানে? সত্যযুগৰ কেলেণ্ডাৰ, তেতা যুগৰ কেলেণ্ডাৰ, সেইখন কেলেণ্ডাৰ চাৰিটা দিন আছে বোলে সত্য তেতা দাপৰ কলিয়ে চাৰিটা দিন, চাৰিটা দিনত সমাজ ব্যৱস্থা কি হ'ব, ধৰ্মীয় ব্যৱস্থা কি হ'ব, মানুহৰ কাই কি হ'ব, মানুহৰ চিন্তা চৰ্চা কি হ'ব, সমস্তখিনি আপুনি দৰ্শন কৰিব পাৰিব। অকল সেয়ে নহয়, আপুনি 84 লক্ষ যোনী পৰিভ্ৰমণ কৰি যে আহি গছ বৃক্ষ চৰাই চিৰিকটি মাছ মগৰ হৈ আহি যে এই নৰতনু দেহ পাইছে, এই দেহৰ মুখ্য কৰ্ম, এই দেহ ধাৰণ কৰাৰ পিছত আমাৰ ইয়াৰ মুখ্য কাৰণ কি,
কিয় আমি পাইছোঁহি বা কেনেকৈ পাইছোঁহি গোটেই তত্ত্বখিনি আপোনাৰ হবে জনাৰ আপোনাৰ হবৰ শক্তি আছে। আৰু সেই শক্তিটো কোনে জানিব? সেই তৃতীয় নম্বৰ চকুটোৱে জানিব। আৰু এটা কথা জানি যাব, কি কথা জানিব, আমি গম পাইছোঁ আমি কিমান বছৰ বয়স লৈ আহিছোঁ, খুব বেছি 60 বছৰ, খুব বেছি 70 বছৰ, 80 বছৰ, 100 বছৰ, তাতকৈ আৰু বেছি দিন জীয়াই নাথাকোঁ কৃষ্ণ। গতিকে এই যিটো বয়সৰ কথা যে আমি দেহটো এৰি থৈ গুচি যাম, ইয়াত যিখিনি ধন টকা পইচা ল'ৰা ছোৱালী সকলো আছে, এই সকলোখিনি ইয়াতেই থাকিব। ইয়াতে থকাৰ পিছত আমাৰ কি ওলাই যাব? ওলাই যোৱাৰ পিছত আমি সুখ দুখ ভোগ কৰিমনে নকৰিম, দুখ কষ্ট পামনে নাপাম, এই ছবিখন দেখা পাব এইখন কেলেণ্ডাৰ চাব জানিলে। গতিকে এই কেলেণ্ডাৰখন যেতিয়া চাব জানিব তেতিয়া আমাৰ কি যাব, মৃত্যুৰ পিছত আমাৰ যিটো সূক্ষ্ম শৰীৰ এই দেহটোৰ পৰা ওলাই যাব, পাপ আৰু পুণ্য দুটা টোপোলা আমাৰ কান্ধত থাকিব, আৰু এই পাপ পুণ্য দুটা টোপোলাৰ লগত লৈ পেলাই আমি এখন নদীৰ মাজ, বৈতৰণী নদী যাক কয়, কি হয়, অগ্নিৰ নদী, সেই অগ্নিৰ নদীৰে পাৰ হৈ গুচি যাব লাগিব। আৰু তেতিয়া যাওঁতেনেই আপোনাৰ নৰতনো দেহ পায়, ল'ৰা ছোৱালী ধন টকা পইচা যি কোনো নাযায় দিলে সেইবিলাক চব ইয়াতে এৰি থৈ গুচি যাব, আপুনি অকলশৰে গুচি যাব লাগিব, আৰু সেইখিনি সময়ত আপোনাৰ বন্ধু কোনো নাযাব, লগত নাথাকিব। সেই বন্ধুজন বনাবৰ কাৰণে কৃপালু গুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কৈছে যে সেইখিনি সময়ৰ সহায় কৰিবৰ কাৰণে, কোনদিনাৰ পৰা আপোনাক সহায় কৰি আছে, আপোনাক পিতৃৰ শিৰৰ পৰা, মই যেতিয়া পিতৃৰ শিৰৰ পৰা আই গৰ্ভলৈ যাওঁ, আই গৰ্ভত থাকোঁতেনে সেইজন ভগৱন্তই মোৰ চকু নাক কাণ জিভা নখ সমস্ত সৃষ্টি কৰি দিছে ভগৱন্তই, নে কোনোবাই মাক দেউতাকে বনাইছে নেকি? নিজৰ ল'ৰা ছোৱালীৰ নাক কাণ শৰীৰ অংগ প্ৰত্যংগ কোনোবাই বনাইছে নেকি? কোনেওতো বনোৱা নাই, তেতিয়াহ'লে কোনে বনাইছে? এক ঐশ্বৰিক শক্তি আছে, আমি শক্তি বুলি কৈছোঁ, আমি ভক্তিৰে ভগৱন্ত বুলি কৈছোঁ, বা আৰু যায় কি নহওক। এনেধৰণে এইটো এই পৰ্যায়টো যেতিয়া আমি পাৰ হৈ যাব তেতিয়া আমাৰ কেৱল মাত্ৰ কোন থাকিব? আত্মা, ঈশ্বৰ। সেইকাৰণে গুৰুজনাই কৈছে, মহাপুৰুষ মাধৱদেৱে কৈ গৈছে, যিহেতু চৈতন্যপূৰ্ণ পৰমাত্মা ৰূপে হৰি হৃদয়ত আচন্ত প্ৰকাশী, তাতে সেই ইন্দ্ৰিয়গণ ভূতপান বুদ্ধি বন প্ৰৱতে যতেক জড় ৰাখি, এইবিলাক চব জড় যিবিলাকেৰে আমি কাম কৰি আছোঁ বাহ্যিক সংসাৰখনৰ, এইটো সমস্ত জড়, সিহঁতে কোনো একো সহায় কৰিব নোৱাৰে, গতিকে কেৱল মাত্ৰ আত্মাহে। গতিকে সেই বাপ বান্ধৱ আই মাতৃ সমস্ত সময়ে আমাক ছিগনেল দিছে, কৈছে যে আজি সভাভাগীও বহুত দেৰিকৈ উদ্বোধন হ'ল, আৰম্ভ হ'ল, গতিকে বৰ বিশেষ দীঘলীয়া কৰিব নালাগে। আমি দীঘলীয়া কৰিম বুলি মানে ভবাও নাছিলোঁ আৰু ভয়ো লাগিছিলে, আপোনাৰ খবৰ নিচিনা মহামহন্তৰ সন্মুখত আমি গুৱাহাটীৰ পৰা আহোঁতেনে ভাবি আহিছিলোঁ কিনো ক'ম, কিবা হ'ব, ভকতৰ সংগত গুৰুজনাই কথা ক'বলৈ ভয় কৰে, মাধৱপুৰুষে ভয় কৰে, ভগৱন্তই ভয় কৰে, ভকতৰ পিছে পিছে ঘূৰি ফুৰে, তেনে ভকতৰ সন্মুখত আমি কথা ক'বলৈ যাম, গতিকে অনেক অপৰাধ হ'ব পাৰে। গতিকে হে বাপ বান্ধৱ আই মাতৃ সমস্ত, আমাৰ শক্তি অনুসৰি, ভগৱন্তৰ কৃপা অনুসৰি, আমাৰ শক্তিও নহয়, ভগৱন্তৰ কৃপা অনুসৰি সময়ৰ প্ৰতি লক্ষ্য ৰাখি ক'বলগীয়া আছিলে যথেষ্ট, তথাপিও ভকতৰ যি যি নিৰ্দেশ, গতিকে আমি ভকতৰ নিৰ্দেশ মানিব লাগিব। গতিকে এইখিনিকে আমি থূলমূলভাৱেৰে আপোনাৰ সবৰ আগত অৱগত কৰিলোঁ, আৰু এইখিনি ক'বলৈ যাওঁতেনে আপোনাৰ সব ভগৱন্তৰ একান্ত ভকতৰ চৰণত যদি কিবা দুখ অপৰাধ হৈছে, আপোনাৰ সবৰ দাসৰ দাস বুলি আমাক মৰিখন কৰি কৃতাৰ্থ কৰিব। অবৰাধবিনাশন তযো নাম নাৰায়ণ, জানি নামে পখিলো শৰণ,
জ্ঞান গতি নাহিকে মরণ অপরাধ ক্ষমা করি তুমি দয়ার শীল হরি মোক রক্ষা করি চৰণে ৰামক ৰক্ষা কৰিও চৰণে কৃষ্ণ জয় গুৰু শংকৰ অপৰাধ বিনাশন।